সকলোকে সর্বপ্রথমে মোৰ চেনেলৰ ফালৰ পৰা আজি কালী পূজা আৰু কাইলৰ দেৱালীৰ শুভেচ্ছা থাকিল। তো দোস্ত বতৰে কালী পূজাৰ যিটো কালী পূজা গতিকে কালী ৰণচণ্ডী মূৰ্তি দেখি বতৰেও ধাৰাধাৰ ঢালি দিব লৈছে। তো টিপুৰ টিপুৰ বৰষা পানী হৈ গৈছে। গতিকে তেওঁ বুলি ওলাই আহিছোঁ আৰু বহুতেতো আজি ফেচবুক হোৱাটছআপ ইনষ্টাগ্ৰাম এইবিলাকতে দেৱালী পাতি দিব, কালী পূজাও পাতি দিব। মই আমি ভাবিছোঁ অলপ ওলাই যাওঁ। তো ব'লকচোন ওলাই যাওঁ, ক'ত কি পাওঁ চাওঁগৈ। কালী মন্দিৰ নতুনকে স্থাপন কৰা হৈছে গৰগা চাহ বাগিচা নৰ্থ ইষ্টত। শ্ৰী শ্ৰী কালী মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা স্থাপন উদযাপন হৈছে। তো বৰষুণৰ মাজতে এইদৰে গোলাঘাট হাউতলী চাহ বাগিচাত প্ৰতিষ্ঠা হ'ল শ্ৰী শ্ৰী কালী মন্দিৰ। আৰু ইয়াতে আজি পূজা হ'ব, কালী পূজা উদযাপন কৰা হ'ব, লগতে বিভিন্ন ধৰণৰ মেলা হ'ব। ইয়াত সকলো চাহ জনগোষ্ঠীৰ লোকসকলে ইয়াত আনন্দ কৰিব। এতিয়া আমি চাম ভিতৰত কি কি হৈছে। চাহ বাগিচাত তো এয়া ৰথ বৰষুণৰ মাজতে ছাতি লৈ লৈ কৰিবলগীয়া হৈছে, যিহেতু মহাকালীৰ মহাৰূপ দেখি বৰুণো ভয়ত বৰষুণ এৰি দিছে, ধোঁৱাধাৰ বৰষুণ, তাৰ মাজতে ৰথ যাত্ৰা। পূজা চলি আছে, এয়া দেৱ দেৱতা ওলাইছে আৰু পূজা কৰি আছে। এইদৰে পূজা চলি আছে, পূজা কৰিছে এইসকলক। তো এয়া হাতীকাইদেউ আগত গৈ আছে আৰু পিছে পিছে ৰথ আহি আছে। এয়া ৰথ, এয়া ৰথ, এয়া গতি কৰিছে, চাব পাৰে। এয়া হনুমান, এয়া লগতে শিৱ। তো দোস্ত এইদৰে গোলাঘাট হাউতলি বাগানত আজি কালী দেৱীৰ মন্দিৰ স্থাপন কৰা হ'ব আৰু এই ৰথ যাত্ৰাৰ পিছতেই মন্দিৰত কালী দেৱীৰ প্ৰতিমা অৰ্পণ কৰা হ'ব আৰু প্ৰতিষ্ঠা কৰা হ'ব। তো এয়াই আছিল আজিৰ ৰথ যাত্ৰা। এইদৰে ৰথ যাত্ৰা আৰম্ভ কৰিছে, চলি আছে। তো আপোনালোকৰ এই চেনেলটো চাই কেনে লাগিল, আজি ভিডিঅ' চাই কেনে লাগিল, নিশ্চয় কমেণ্টত কমেণ্ট কৰি জনাব। আৰু লগতে কিবা যদি ভুল হৈছে তেতিয়াহ'লে সেইবোৰো আপোনালোকে কমেণ্টত জনাব আৰু দয়া কৰি হ'লেও চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু পাৰিলে মানে শ্বেয়াৰ অলপ কৰি দিব।